এটা খেলৰ আগৰ কুচকাৱাজ খেল আৰম্ভ হোৱাৰ আগতে আমি কিয় কমেন্ট কৰো এটো খেলৰ আগত ওয়ার্ম আপ আৰম্ভ হৈছে ক্যাপ্টেনটো ফিল্ডত হাই না ক্যাপ্টেন যেতিয়া হারিব এটো গ্রুপৰ চাৰিজনৰ পিছতে আহিব ফিল্ডত সুধো পা আহি ঘৰ পাইছে আপুনি আপোনালোকে রিজাল্ট দি আছে বিজেপিয়ে সুধোৰ পা আহি আহি এটা চাৰিজনলৈ কেদিন আছে এসপ্তাহ ইঘাৰলৈ আহি গ'ল আৰু সাত দিন চাই থাকক কমলেশ্বৰ পুৰকেশ্বৰ যে নাৱত বহি পেলাই ৰাহুল গান্ধী ডাঙৰীয়াক কৈছিলে যে মুখ্যমন্ত্ৰীয়ে 30 টকাকৈ পাৰ কেজি পায় তেতিয়া তাৰমানে আপোনালোকে কোনোবাই কোনোবাই কাণত সোপা দি থৈছিলে এইবিলাক কথাটো আমি আগৰ পৰাই কৈ আছোঁ মাজুলীলৈ যাওঁতে নাৱতে আলোচনা হৈছিলে আৰু আজি আটাইতকৈ এটা সংকটকালীন সময় যে এতিয়া কাখন বলবৎ কৰাৰ যিটো প্ৰক্ৰিয়া ইতিমধ্যে চৰকাৰে আৰম্ভ কৰিব বিচাৰিছে তেনেকুৱা এটা সময়ত রাজীব গান্ধী ডাঙরিয়ায় আমাক দি থৈ যোৱা অসম চুক্তিৰ প্ৰাসংগিকতা আৰু জাতিৰ ভৱিষ্যতৰ স্বাৰ্থত ইয়াৰ প্ৰয়োজনীয়তা নিশ্চয় প্ৰতিগৰাকী অসমীয়া উপলব্ধি কৰিব চাওক কা আমি প্ৰথম অৱস্থাৰ পৰা আমাৰ স্থিতি এটাই আমি কা নামানো বিজেপিয়ে সংসদত থকা সংখ্যাগরিষ্ঠতাৰ জোৰত যি কাম কৰিবলৈ গৈছে সেইটো অসমৰ ভৱিষ্যতৰ কাৰণে অশনি সংকেত আৰু চাৰিজনৰ পিছত আপুনি দেখিব যে ৰাহুল গান্ধী ডাঙৰীয়াই খানাপাৰাত আহি যি কথা কৈছিলে যে কংগ্ৰেছে কাৰ বিৰোধিতা কৰি যাব অসম চুক্তিৰ আত্মাক হত্যা কৰাৰ কথা আমি নামানো আৰু অসম চুক্তিৰ আমি স্বাক্ষৰকাৰী কাৰণ অসম চুক্তিত ৰাজীৱ গান্ধী ডাঙৰীয়াৰ চহী আছে গতিকে আমি সেই যিটো সিদ্ধান্ত সেই সিদ্ধান্তত আমি সদায় অটল আছোঁ চাৰিজনৰ পাছত মই আশাবাদী যে কাৰ ক্ষেত্ৰত আমাৰ স্থিতি আমি বাস্তবিক রূপান্তর করব পাৰিম হাইদ্রাবাদের কথা কৈছিল আপুনি বিজেপিটো লাগিছে এটা কালি জয়ন্ত দাস এতিয়াও দেখা গৈছে যে খুব প্রকাশ করে পেলাই তিনি তিনি জোড়া তিনি ফোন কৰিছে তিনি পেজৰ পিস্তাৰি এটা এবিলাক আৰম্ভনি হৈছে খেলৰ এতিয়া খেলৰ আগৰ কুচকাৱাজ খেল আৰম্ভ হোৱাৰ আগতে আমি কিয় কমেন্ট কৰো এটো খেলৰ আগত ওয়ার্ম আপ আৰম্ভ হৈছে ক্যাপ্টেনটো ফিল্ডত হাই না ক্যাপ্টেন যেতিয়া হারিব এটো গ্রুপৰ চাৰিজনৰ পিছতে আহিব ফিল্ডত মই ডিব্ৰুগড়ত 3 দিন থাকি আহিছোঁ মই তাত গম পাই আহিছোঁ ডিব্ৰুগড় রিজাল্ট কি হ'ব তাৰপাছত চাব মন্ত্রীক মন্ত্রীক মানে এতিয়া এনেধৰণে দলীয় কর্মকর্তায় উভতি ধৰিবলগীয়া আছে যে জ্যেষ্ঠ কেনেকৈ ধৰণে নকব মন্ত্রী ক'ৰ পৰা হেনো মন্ত্রী দলে কর্মীৰ পৰা গৈ পেলাই নেতা হয় নেতাৰ পৰা গৈ মন্ত্রী হয় মন্ত্রী হবলৈ হলে দলটো প্ৰথমতে এজন সক্রিয় আজি আমাৰ চৌধুৰী ডাঙৰীয়াত আছে এম পি হ'ব প্ৰথমতে কি হৈছিলে দলত আহি পেলাই সদস্য হৈছে আজি ইলেকশ্যন খেলিছে কালিলে এম পি হ'ব তাৰপাছত আৰু ডাঙৰ হ'ব কিন্তু আমাৰ প্ৰথম শিপাডাল ক'ত আছে মন্ত্ৰী ৰঘুমলা নহয় ন চিন্ডিকেট যে মই কৈ আছিলো কমলেশ্বৰ পুৰকেশ্বৰ যে নাৱত বহি পেলাই ৰাহুল গান্ধী ডাঙৰীয়াক কৈছিলে যে মুখ্যমন্ত্ৰীয়ে 30 টকাকৈ পাৰ কেজি পায় তেতিয়া তাৰমানে আপোনালোকে কোনোবাই কোনোবাই কাণত সোপা দি থৈছিলে এইবিলাক কথাটো আমি আগৰ পৰাই কৈ আছো মাজুলীলৈ যাওঁতে নাওতে আলোচনা হৈছিলে বিজেপিৰ চৰকাৰ এল ডি এফ বিধায়ক চিন্ডিকেটত জড়িত মানে চৈধ্যৰ পৰা আহি এঘাৰ পাইছেহি আপুনি আপোনালোকে ৰিজাল্ট দি আছে বিজেপিয়ে 14ৰ পৰা আহি আহি এতিয়া চাৰিজনলৈ কেইদিন আছে এসপ্তাহত 11 আহি গ'ল আৰু 7 দিন চাই থাকক এইবাৰ আমি ভোজ পতা নাই এইবাৰ প্ৰতিজন কংগ্ৰেছ কৰ্মী সকলোৰে এটা আশা যে আগতকৈ বহুত ভাল ৰিজাল্ট হ'ব আগতকৈ বহুত ভোট বাঢ়িছে আনকি আপোনালোকৰ 2টা চেনেলৰ মালিকবিলাকে আমাক ছাপোৰ্ট কৰা নাই আপোনালোকেওতো আমাক ভোট দিছে ভাৰতবৰ্ষৰ প্ৰয়াত প্ৰধানমন্ত্ৰী ভাৰতৰত্ন দেশৰ কাৰণে স্বজাতিৰ কাৰণে আত্মবলিদান দিয়া ৰাজীৱ গান্ধী ডাঙৰীয়াৰ আজি পুণ্যতিথি উপলক্ষে আমি দলৰ সকলোৱে তেখেতৰ প্ৰতি আজি গভীৰ শ্ৰদ্ধাঞ্জলি জনাওঁ আৰু অসমবাসী হিচাপে আমি এই কথা সদায় মনত ৰাখিব লাগিব যে যিখন অসম চুক্তি
রাজীব গান্ধী ডাঙরিয়ার যেটু তেখেতর উদ্যোগ আছিল যে অসমর মানুষের দীর্ঘলিয়া দিনের আন্দোলনের পরিসমাপ্তি ঘটায় সদৌ ছাত্র সন্থা প্রতি যুক্তি স্বাক্ষর করেছিল সেই কথা রাইজে নিশ্চয় সদায় মনত রাখিছে।